Hello everyone, welcome to my channel RR's vlog. কেনে আছে আপোনালোকে নিশ্চয় ভালে আছে দেখিব পাৰিছে আজি বতৰ কিমান ধুনিয়া ডাৱৰীয়া হৈ আছে তাতে আজি সানডে ভাবিলো কিবা স্পেশাল খাও মানে চিকেনে খাব মন গল সো ওলাই গলো আৰু গৈ আছো এতিয়া ধুনিয়াকৈ আমাৰ ঘৰটো অকমান পাহাৰত হেতু কাৰণে অকমান বৰষুণৰ বতৰত প্ৰবলেম হয় পিছল হৈ যায় ৰাস্তাবোৰ একো নাই উপায় নাই তেনেকৈ ওলাই দিলো ভাইটিৰ লগতে যাও বুলি ভাবিলো যেহেতু তাৰো হিও আজি ঘৰতে আছে তাৰ বন্ধ আজি হেতু কাৰণে তাৰ লগতে যাও অকলে গৈ যেহেতু ভালো নালাগে হেতু কাৰণে তাৰে লগত ওলালো আৰু এয়া ধুনিয়াকৈ দেখিব পাৰিছে ধুনিয়া কমন আমি হৈ আছো এয়া একদম ৰেডি পুৰা আমি দুটা ওচৰতে বজাৰ বেছি দূৰ নহয় এয়া দেখিছে গৈ আছো আমি ধুনিয়াকৈ বৰষুণৰ বতৰটো মানুহৰ কিমান কৰ্মব্যস্ততা দেখিব পাৰিছে সকলোৱে নিজৰ নিজৰ কামবোৰ পৰিপাটিকৈ কৰি গৈ আছে উপায় নাই আৰু নিজৰ কামবোৰটো কৰিবই লাগিব দিয়কচোন কামবোৰটো ৰৈ নাথাকে এয়া দেখিলে দোকানত আহি পালো ললো আৰু চিকেন লৈ ললো এতিয়া ধুনিয়াকৈ যাও ঘৰত ধুনিয়াকৈ চিকেনখিনি ধুই লোৱা হ'ল এতিয়া ধুনিয়াকৈ ইয়াতে পিয়াজ সৰিয়হ তেল হালধি নিমখ গুটেইখিনি মিক্স কৰি ধুনিয়াকৈ সানি ল'ব আজি মায়ে বনাই আছে এইখিনি থৈ দিম আৰু এতিয়া বা আহিব বহু দিনৰ মূৰত বা আহি আছে সেইকাৰণে বাৰ ডিমাণ্ড আৰু মাৰ হাতেৰে খোৱাৰ সেইটো কাৰণে মায়ে বনাব আৰু আজি এয়া দেখিব পাৰিছে আলু পিয়াজ বিলাহী তেজপাত জালুকৰ গুড়ি আদা নহৰু গুটেইখিনি লৈ লোৱা হ'ল গোটা গৰম মছলা এইখিনি সৰুকৈ কাটি ললো আৰু পেষ্টখিনিও ৰেডি কৰিলো আৰু তেলত তেজপাত পাঁচফোৰণ গুটেইখিনি দি দিয়া হ'ল পিয়াজো এড কৰি দিলো এতিয়া এইখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব ইয়াত অকমান গোটা গৰম মছলাও এড কৰি দিম ধুনীয়া ফ্লেভাৰ এটা আহিব এড কৰা হ'ল গোটা গৰম মছলা এতিয়া ইয়াতে আলু এড কৰিলোঁ ধুনীয়াকৈ এইখিনি ফ্ৰাই কৰি ল'ম অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম হালধি অকণমান দি দিলোঁ এতিয়া ধুনীয়াকৈ লৰাই দিম পৰিমাণ মতে হালধিকণ দি দিব লাগিব এতিয়া ধুনীয়াকৈ চিকেনখিনিও এড কৰি দিয়া হ'ল ইয়াতে আৰু ধুনীয়াকৈ মিহলাই দিব লাগিব গোটেইখিনি
মাজত এটা কথা আপোনালোকক জনাই দিওঁ, মই এইটো চেনেল নিউলি ষ্টাৰ্ট কৰিছোঁ। ভিডিঅ'বোৰ চাই কেনে পাই নিশ্চয় জনাব, নাজানো আৰু কেনেকুৱা হয়। যদি ভাল লাগে নিশ্চয় মোক জনাই দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভাল পায় আপোনালোকে চাই। চ' আজি মায়ে বনালে আৰু বাৰ ডিমাণ্ড যিহেতু মাৰ হাতৰ খোৱাৰ, সেইটো কাৰণে বাৰ মৰমতে আৰু মায়ে বনাই আছে। চ' চাই থাকক ধুনীয়াকৈ ধুনীয়াকৈ লৰাই মিক্স কৰি দি আছে, তেতিয়াহে মানে ধুনীয়াকৈ গোটেইখিনি মিক্স হ'ব। চিকেনৰ পানীখিনি হৈ যোৱাৰ পিছতে এতিয়া আমি ইয়াতে ধনিয়া গুড়ি, জিৰা গুড়ি, জলকীয়া গুড়ি গোটেইখিনি এড কৰিম আৰু পেষ্ট কৰি ৰখা মছলাখিনিও এড কৰি দিম। লগতে কাটি ৰখা বিলাহীখিনিও দি দিম। যিহেতু বিলাহীখিনি আগতে দিলে নাইকিয়াই হৈ থাকিল হয়, সেইটো কাৰণে এতিয়া দি দিব। কাটি ৰখা বিলাহীখিনি দি দিয়া হ'ল। এতিয়া ধুনীয়াকৈ এইখিনি মিহলাই ইয়াতে পেষ্ট কৰা মছলাখিনিও দি দিয়া হ'ব। এয়া মছলাখিনি দি দিয়া হৈছে। এনেকৈয়ে মাজে মাজে লৰাই দি থাকিব লাগিব। বাৰু আপোনালোকে আজি কি বনালে? ছানডে বুলি আমি এনেকৈ চিকেনকে খালোঁ আৰু দেখিব পাৰিছে নহয় কিমান ধুনীয়া, দেখাত কিমান ধুনীয়া হৈছে। মায়ে ধুনীয়াকৈ বনাই আছে আৰু গৰম পানীখিনি এড কৰি দিয়া হ'ল। ঠাণ্ডা পানী দিলে টেষ্টটো ইমান ভাল নাহে। এয়া উতলাহি গ'ল আমাৰ চিকেনৰ। পেষ্ট কৰি ৰখা গোটা গৰম মছলাখিনিও দি দিয়া হ'ল। চ' ফাইনেলি কেনেকুৱা হৈছে জনাব আপোনালোকে। চাইটো বিৰাট ভালেই লাগিছে আৰু বহুত টেষ্টিও হৈছে, খাবলৈও সোৱাদ হৈছে। এয়া ফাইনেল লুক, আমাৰ চিকেন ৰেডি। থেংকছ ফৰ ৱাচিং, কিপ ছাপৰ্টিং মি।